নমস্কার বন্ধুসকল, মিষ্টাৰ টি চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জানাইছোঁ। বন্ধুসকল, আপোনালোকে জানে যে সমগ্ৰ অসমতে এতিয়া ভোগালী বিহুৰ উৎসৱ খুব উলহ মালহেৰে উদযাপন কৰিছে। সকলোৱে আনন্দ ফূৰ্তি কৰিছে নিজৰ বন্ধুবৰ্গৰ লগত, নিজৰ পৰিয়ালবৰ্গৰ লগত, নিজৰ গাঁওখনৰ মানুহৰ লগত। কিন্তু বন্ধুসকল, কেতিয়াবা আপোনালোকে ভাবি চাইছেনে যে সমগ্ৰ অসমৰ উৎসাহ উদ্দীপনাৰ মাজত জোনমনি ৰাভাৰ মাতৃয়ে, অকলশৰীয়া জোনমনি ৰাভাৰ মাতৃয়ে কেনেদৰে দিন অতিবাহিত কৰিছে জানিবলৈ মন যায়নে বন্ধুসকল? আহক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। যিগৰাকী মাতৃয়ে নিজৰ পুত্ৰীৰ অকাল বিয়োগক লৈ হিয়া ঢাকুৰি কান্দিছিল, যিগৰাকী পুত্ৰীক কিছু দুৰ্বৃত্তই মিলি পেলাই হত্যা কৰিছিল আৰু সেই হত্যাকাৰীক উচিত শাস্তি প্ৰদান কৰিবৰ বাবে ন্যায় বিচাৰি অ'ত ত'ত দৌৰি হিয়া ঢাকুৰি কান্দি কান্দি যৎপৰোনাস্তি চেষ্টা চলাই আছিল। আৰু এই চেষ্টা চলি থকাৰ মাজতেই জোনমনি ৰাভাৰ মাতৃৰ ওপৰত আকৌ এবাৰ পাহাৰ পৰাদি পৰিছিল, কিয়নো কেইদিনমানৰ আগতেই নিজ পুত্ৰী জোনমনি ৰাভাক হেৰুৱাইছিল আৰু কেইদিনমানৰ পাছত নিজ পুত্ৰ কৰুণা ৰাভাক হেৰুৱালে। গতিকে সেইগৰাকী মাতৃ বৰ্তমান সময়ত কেনে? হাঁহিছেনে বাৰু? ফূৰ্তি কৰিছেনে? সকলোৰে লগত আনন্দ কৰিছেনে? উদযাপন কৰিছেনে আজি মাঘৰ বিহু? হয়তো পদূলিমুখলৈ চাই আছে, গধূলি হৈ আহি আছে, মোৰ সন্তান আহিব, বিহু চলি আছে, মোলৈ কিবা উপহাৰ লৈ আনি দিব। কিন্তু হয়তো এই গধূলি গধূলি ভাগে ৰৈ গৈছে। জোনমনি ৰাভাৰ মাতৃয়ে এইখন পৃথিৱীত মানুহ হিচাপে জন্ম লৈ কি পালে বুলি যদি সোধোঁ বন্ধুসকল, আপোনালোকে কি বুলি ক'ব বিচাৰিব? কিয়নো এগৰাকী মহিলাই বুকুখনত হাজাৰটা সপোন লৈ এদিন মাতৃ হয় আৰু এই সন্তানক লৈ পেলাই আকৌ হাজাৰটা সপোনৰ সৃষ্টি হয়। গতিকে এই সপোনবোৰ মাজতে একেবাৰে নাইকিয়া হৈ গ'ল, এই সপোন সপোন ভাগেই ৰখি গৈছিল, ধ্বংস হৈ গৈছিল সেই হাজাৰটা সপোন। এই মুহূৰ্ততে এটা সপোনবিহীন জীৱন লৈ দিন অতিবাহিত কৰি আছে জোনমনি ৰাভাৰ মাতৃয়ে। কিন্তু জোনমনি ৰাভাৰ মাতৃক ন্যায়টো যদি প্ৰদান কৰা হ'লে অন্তত অকণমান হ'লেও সান্ত্বনা নিশ্চয়কৈ পালেহেঁতেন। কিন্তু এতিয়া সম্পূৰ্ণ বিপৰীতটোহে হোৱা দেখিবলৈ পোৱা গ'ল। অসমৰ প্ৰতিজন মানুহে এদিন ভাবিছিল, বন্ধুসকল নিশ্চয়কৈ আপোনালোকেও ভাবিছিল চাগে, যে জোনমনি ৰাভাক যিকেইটা কাল্পিতে হত্যা কৰিলে এই হত্যাকাৰীকেইটা উদঘাটন হ'ব আৰু উচিত শাস্তি প্ৰদান কৰিব চৰকাৰে, নাইবা প্ৰশাসনে, নাইবা সংবিধানে। কিয়নো অসমৰ বাহিৰৰ পৰা আহিব CBI, যিগৰাকী CBI লাভলী কাটাৰীয়া নামেৰে জনাজাত। সেইগৰাকী লাভলী কাটাৰীয়া প্ৰধানমন্ত্ৰীৰ পৰা পুৰস্কাৰপ্ৰাপ্ত এগৰাকী সাহসী বিষয়া। গতিকে সেইগৰাকী সাহসী বিষয়াৰ নাম শুনি পেলাই, জ শুনি পেলাই আমি সকলোৱে আশাবাদী হৈ আছিলোঁ যে এদিন উদঘাটন কৰিব এইগৰাকী CBI। কিন্তু সেইগৰাকী CBI সাধাৰণ এটা মোবাইলৰ মালিক কোন, গৰাকী কোন, সেইটোকে উদঘাটন কৰিব নোৱাৰিলে। গতিকে আমি যিটো আশা কৰিছিলোঁ সেইগৰাকী CBI-ক লৈ, গতিকে সেই আশাত চেঁচা পানী পৰিলে বুলি ক'ব লাগিব অসমীয়াত, নে কি কয় বন্ধুসকল? ভূপেন্দাই কৈছিল, আজিৰ অসমীয়াই নিজক নিচিনিলে অসম ৰখাতলে যাব, নাইবা অসমতে মগনীয়া হ'ব বুলি কথা এষাৰ কৈ গ'ল। কিন্তু এতিয়া যিটো দেখিবলৈ পোৱা গৈছে, ইমান ডাঙৰ ডাঙৰ ঘটনা, ইমান ডাঙৰ ডাঙৰ অত্যাচাৰ, ইমান ডাঙৰ ডাঙৰ হত্যাকাণ্ড সংঘটিত হৈ আছে আমাৰ অসমত, কিন্তু এই হত্যাকাণ্ডৰ ওপৰত, সেই হত্যাকাণ্ডৰ ওৰ বিচাৰি, গুৰিটো ক'ত, সেই গুৰি বিচাৰি আগবাঢ়ি অহা মানুহ কোনো দেখিবলৈ পোৱা নগ'ল বন্ধুসকল। ইমান ডাঙৰ এটা হত্যাকাণ্ড হৈ গ'ল আৰু এই হত্যাকাণ্ডৰ তদন্তও চলিছিলে, তদন্তৰ ফলত বহুতো ৰহস্য উদঘাটন হ'ল, কিন্তু এই ৰহস্য ৰহস্য ভাগেই থাকি গ'ল। নিজকে অসমীয়া অসমীয়া বুলি দম্ভালি মৰা, টেটু ফালি চিঞৰা মানুহ বহুত দেখিবলৈ পালোঁ, কিন্তু নিজৰ আমাৰ এই অসমৰ এগৰাকী খিলঞ্জীয়াক হত্যা কৰা হ'ল, নিৰ্মমভাৱে হত্যা কৰা হ'ল বন্ধুসকল। তাৰ কাৰণে কিন্তু টেটু ফালি মই অসমীয়া বুলি কৈ ওলাই অহা মানুহ এজনো দেখিবলৈ নাপালোঁ। তেতিয়াহ'লে ভূপেন্দাই যিটো কথা কৈছিল, আজিৰ অসমীয়াই যদি নিজক নিচিনে, তেতিয়াহ'লে অসমত আমি মগনীয়া হৈ খাব লাগিব এটা সময়ত, এইটো 199% গেৰাণ্টি। কি ক'ম আৰু বন্ধুসকল, এগৰাকী মাতৃৰ হিয়া ভঙা কান্দোন কোনেও বুজি নাপালে, বুজি পোৱা গ'ল মাত্ৰ আমাৰ মানে বিভাগীয় কৰ্তৃপক্ষৰ ভিতৰৰ ফোপোলা স্বৰূপখিনি বুজি পোৱা গ'ল, বুজি পোৱা গ'ল আমাৰ সংবিধানৰ ভিতৰৰ ফোপোলা স্বৰূপখিনি বুজি পোৱা গ'ল। গতিকে তাৰ বাহিৰে আৰু কিবা বুজি পোৱা গ'লনে বন্ধুসকল? বাৰু যিয়ে নহওক, অৱশেষত জোনমনি ৰাভাৰ মাতৃলৈ মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ, ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আশা কৰোঁ আপোনালোকৰ আপোনাৰ অনাগত দিনবোৰ খুব সুখেৰে অতিবাহিত হয়, আনন্দেৰে অতিবাহিত হয়, তাৰে কামনা কৰিছোঁ। আৰু যিসকল ব্যক্তিয়ে জোনমনি ৰাভাৰ মাতৃৰ জীৱনটো সুখৰ হওক, মংগলময় হওক বুলি ভাবে, অনুগ্ৰহ কৰি জোনমনি মাতৃক আশীৰ্বাদ প্ৰদান কৰিব বুলি আশা কৰিছোঁ। ধন্যবাদ। জয় আই অসম।